কৃষ্ণ জয় গুৰু শংকৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল মিষ্টাৰ জ্যোতিগতিথিলৈ আৰু আজি মই আছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ চৌৰান্নব্বৈ সংখ্যক মূলৰ বাৰ্ষিক অধিৱেশন য'ত যোৰহাটৰ মহবন্ধা এৰালতলী পথাৰত অনুষ্ঠিত হ'ব কাইলৈৰ পৰা অৰ্থাৎ ছয় ফেব্ৰুৱাৰীৰ পৰা আৰু আজি মই পাঁচ ফেব্ৰুৱাৰী তাৰিখে অৰ্থাৎ আমি যোৱাকালিয়ে আহিলোঁ ইয়াত সেৱা বাহিনীৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ শিবিৰত আমি আছোঁ গতিকে আজি সকলোখিনি দেখুৱাম আচলতে কিমানখিনি কাম সম্পূৰ্ণ হ'ল আৰু কেনেধৰণৰ এক জাক জমকতাৰ অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে এয়া চাওক সন্মুখেদি সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ গৈছে আৰু এইটোৱে হৈছে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতেই এয়া চৌৰান্নব্বৈ সংখ্যক মূলৰ বাৰ্ষিক অধিৱেশনৰ মূল তোৰণ আৰু একেবাৰে সাতত্ৰিছটং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতেই আৰু খুব সুন্দৰভাৱে মূল তোৰণখনৰ সন্মুখভাৱ ইয়াত সজাই তুলিছে এয়া চাওক খুব ধুনীয়া ধুনীয়া ফুলেৰে এই জেগাডোখৰ শুৱনি কৰি তুলিছে আৰু এয়া বাঁহৰ এইবিলাক বাঁহৰ নেকলেছ ইয়াত বাঁহৰ শিকলি আঁৰি দিয়া হৈছে আৰু ইয়াত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পতাকা প্ৰতীকচিহ্নৰ সৈতে পতাকাও লমি আছে আৰু খুব সুন্দৰ এখন তোৰণ গতিকে সকলোখিনি দেখুৱাম গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে এইভাগেই হ'ল নামঘৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ চৌৰান্নব্বৈ সংখ্যক বাৰ্ষিক অধিৱেশনৰ নামঘৰ আৰু ইয়াতেই দিনে ৰাতিয়ে আপোনাৰ সকলো সময়তে নাম প্ৰসংগ ভাগৱত পাঠ সকলোবিলাক হৈ থাকিব মই যিহেতু এতিয়া চোলা চুৰীয়া পিন্ধি থকা নাই গতিকে বাহিৰৰ পৰাই দেখাইছোঁ খুব সুন্দৰ এটা ভকতীয়া পৰিৱেশ ইয়াত সৃষ্টি হৈ থাকিব খু পৰিষ্কাৰ পৰিচ্ছন্ন আৰু খুব ধুনীয়া দৃষ্টি সুলভভাৱে ইয়াত বনাইছে নামঘৰভাগ গতিকে দেখাৰ লগে লগেই ভক্তিভাৱ জাগ্ৰত হৈ উঠে আৰু এই দাঁতিতে আছে নাটঘৰ ইয়াত অংকীয়া গুৰুজনাৰ সৃষ্টি অংকীয়া নাটসমূহ প্ৰতিদিনে প্ৰদৰ্শিত হ'ব আৰু ইয়াত ভাগৱত পাঠ ব্যাখ্যা নাম প্ৰসংগ এই নামঘৰতে অনুষ্ঠিত হ'ব আৰু এতিয়া আমি আহি আছোঁ য'ত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ধৰ্মধ্বজা অৰ্থাৎ পতাকা উত্তোলন হ'ব সেই পতাকা বেদীৰ কাষলৈ খুব আটক ধুনীয়াকৈ নিৰ্মাণ কৰিছে পতাকা বেদীটো গতিকে আপোনালোকক ওচৰৰ পৰা দেখাম আৰু এই মহবন্ধা এৰালতলী পথাৰত পথাৰলৈ আপোনালোক সকলো আহক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনভাগ আপোনালোকে উপভোগ কৰক বহু অভিজ্ঞতা হ'ব আৰু বহু ৰং বিৰঙী আপোনালোকে ইয়াত মানে উপভোগ কৰিবলৈ পাব গতিকে আহক পতাকা বেদিভাগ কেনেধৰণে নিৰ্মাণ কৰিছেনো চাই লওঁ এয়াই হ'ল পতাকা বেদী খুব সুন্দৰভাৱে আটক ধুনীয়াকৈ নিৰ্মাণ কৰিছে পতাকা বেদি হয়তো আৰু বহুখিনি কাম বাকী আছে যিবিলাক নেকি আজি সম্পূৰ্ণ হৈ উঠিব যিহেতু আজি পাঁচ তাৰিখ আৰু পতাকা বেদিভাগ আপোনালোকে চাওক একেবাৰে ওচৰৰ পৰা ইয়াতেই নেকি উঠি মহামান্য শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিৰৰ মুকুট পদাধিকাৰ বাবে পতাকা উত্তোলন কৰিব আৰু হয়তো নাইণ্টি ফাইভ পাৰ্চেণ্ট কাম সম্প সম্পূৰ্ণ হৈ গৈছে ইতিমধ্যে আৰু অলপ কাম বাকী আছে যি নেকি আজি আৰু আজি ৰাতিৰ ভিতৰত সম্পূৰ্ণ হ'ব গতিকে সম্পূৰ্ণ ফিনিচিং কামবিলাক আজিয়েই সম্পন্ন সম্পূৰ্ণ হ'ব ফিনিচিং আজিয়েই হ'ব গতিকে চাওক ইয়াত হয়তো এয়া চাওকে দাঁতিয়ে দাঁতিয়ে পানী দি ইয়াত হয়তো লাইট দি দিব এটা খুব সুন্দৰ ধুনীয়া মানে দৃশ্য এটা গঢ়ি তুলিব আৰু খুব সুন্দৰভাৱে আৰু এইফালেদিয়েই বাট চৰাৰ তলেদিয়েই পদাধিকাৰ বা পতাকা বেদী লৈ উঠি যাব আৰু মহামান্য পদাধিকাৰৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ধৰ্মধ্বজা উত্তোলন কৰিব আৰু এই ধৰ্মধ্বজা উত্তোলন কাৰ্যসূচী অহা ফেব্ৰুৱাৰী আঠ তাৰিখে সম্পন্ন হ'ব আৰু তাৰ লগে লগেই ভাগৱত ভ্ৰমণ আৰু বাৰেৰহনীয়া সাংস্কৃতিক শোভাযাত্ৰাও অনুষ্ঠিত হ'ব আৰু এইফালেদি মহামান্য পদাধিকাৰ বাবে আগবাঢ়ি গৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ধৰ্মধ্বজা উত্তোলন কৰিবলৈ যাব আৰু পতাকা আবেদিত উঠি ভাষণ প্ৰদান কৰিব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উত্তৰ পূব ভাৰতৰ সকলো ভকত বৈষ্ণৱক সম্বোধন কৰিব খুব এটা সুন্দৰ পৰিৱেশ চালে চকুৰোৱা আৰু এইভাগ হ'ল মূল সভা মণ্ডপ ইয়াতেই এয়া হ'ল প্ৰাক্তন পদাধিকাৰ নীলমণি ফুকন সোঁৱৰণী তোৰণ আৰু এইভাগ হ'ল মূল মণ্ডপ ইয়াতেই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰত্যেকখন গুৰুত্বপূৰ্ণ মিটিং মানে মূল মিটিংসমূহ মূল সভাসমূহ ইয়াতে প্ৰায় দহ পোন্ধৰ হাজাৰ ভকত বৈষ্ণৱ বহি ইয়াত সভা উপভোগ কৰিব পাৰিব আৰু ধৰ্মীয় যিবিলাক সভা মুকলি সভাই হওক আৰু দিনত মুকলি সভা ৰাতিলৈ আপোনাৰ সাংস্কৃতিক যিবিলাক অনুষ্ঠান মানে বাৰেহনীয়া সাংস্কৃতিক অনুষ্ঠানবিলাক এই মূল মণ্ডপতে অনুষ্ঠিত হ'ব আৰু ইয়াত বিশাল এটা মণ্ডপ গতিকে ইয়াত প্ৰায় দহ পোন্ধৰ হাজাৰ ভকত বৈষ্ণৱ একেলগে বহি সভা উপভোগ কৰিব পাৰিব সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিব পাৰিব আচলতে এক ব্যতিক্ৰম হিচাপে শ্ৰীমন্ত শংকৰদেৱ সংঘই এই অনুষ্ঠানভাগৰ আয়োজন কৰে আৰু তাৰপিছতে এই ভিডিঅ'টোত নহয় পিছৰটো ভিডিঅ'ত আমি দেখুৱাম শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ শিবিৰ আচলতে কেন্দ্ৰীয় সেৱা বাহিনীৰ শিবিৰ বুলি কোৱাৰ লগে লগে এটা আৱেগ জড়িত হৈ আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ লগত আৰু ইমান বিশাল যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ শিবিৰ য'ত নেকি দহ বাৰ হেজাৰ সেৱক সেৱিকা একেলগে তাত থাকিব পাৰে আৰু সকলোখিনি সুবিধাই কেন্দ্ৰীয় সেৱাবাহিনীৰ শিবিৰত থাকে গতিকে পিছৰটো ভিডিঅ'ত আপোনালোকক কেন্দ্ৰীয় সেৱা বাহিনীৰ শিবিৰ আৰু ভকত বৈষ্ণৱসকল কেনেধৰণে থাকে শিবিৰসমূহ কেনেকুৱা গতিকে সকলোবিলাক বিতংকে দেখুৱাম আৰু আজিৰ ভিডিঅ'টো এই মূল সভা মণ্ডপতেই সামৰণি মাৰিছোঁ